অনুগ্রহ কৰি মন কৰিব মিছ জিয়া ফুকন চেনেলটো সাবস্ক্রাইব নকৰাকৈ চালে দণ্ডনীয় অপৰাধ হ'ব ধন্যবাদ কাম বেক টু মাই চেনেল আজি মই নতুন বস্তু এটা আনিছোঁ এটো Realme 7 আৰু এটো ৰিসেন্টলি লঞ্চ হৈছে আৰু মই ফাৰ্ষ্ট সেলতে কিনিলোঁ তো এটো আনবক্সিং কৰিব লাগিব আমাৰ প্ৰথম ইমপ্ৰেছনটো হ'ল চলমান খান ফ্ৰী আহিছে এই ধেমালি কৈছে দিয়ক আৰু তেওঁ অট'গ্ৰাফো আছে ইয়াত চাব পাৰে এইটো আৰু পিছফালে আমাৰ এইবোৰ ফিচাৰ্ছ আৰু ইয়াত মেড ইন ইণ্ডিয়া আছে কাৰণ মেড ইন ইণ্ডিয়াত আহি ইণ্ডিয়াত আহি এছেম্বল হয় আৰু ইয়াত ফাৰ্ষ্টটো হ'ল ছনী 64 মেগাপিক্সেল কোৱাড কেমেৰা ছনী চেন্সৰ আছে আৰু লগতে কোৱাড কেমেৰা মানে চাৰিটা কেমেৰা আছে হেলিঅ' জি 95 গেমিং প্ৰচেছৰ এইটো গেমিং প্ৰচেছৰ হয় এটা আৰু প্ৰথমবাৰৰ কাৰণে এইটো মডেলতে লগাইছে আৰু এইটো 30 ৱাট হাৰ্ট ডট চাৰ্জাৰ 5000 mAh বেটেৰী আৰু এইটো 30 ৱাটৰ বহুত ভাল চাৰ্জাৰ হয় ফাষ্ট চাৰ্জাৰ হ'ব আৰু 90 Hz আল্ট্ৰা স্মুথ ডিছপ্লে অন্য মোবাইলৰ ডিছপ্লেতছে এইটো অকণমান স্মুথ পাব আপোনালোকে আৰু এইটো চবত লিখা দৰে ইয়াতো লিখা আছে নাম্বাৰ ওৱান কোৱালিটি স্মাৰ্টফোন ব্ৰেণ্ড আৰু ইয়াৰ কালাৰটো হ'ল মিছ ব্লু আনবক্সিং কৰাৰ আগতে এটা কথা কৈ লওঁ মই ৰিয়েলমি নতুন ইউজাৰ নহয় কাৰণ মই ৰিয়েলমি বাডছটো আনবক্সিং ভিডিঅ' এটাও বনাইছিলোঁ সেইটো ইউজ কৰিছোঁ আৰু লগতে মই এইটো ইউজ কৰোঁ এতিয়াও বৰ্তমানো কৰি আছোঁ মানে ৰিয়েলমি 3 আৰু মই আনবক্সিং ভিডিঅ' বনাম বুলি ভাবিছিলোঁ কিন্তু নবনালোঁ আৰু দিয়ক আজি 7ৰ কথাই পাতোঁ ব'লক এতিয়া আনবক্সিং তো আনবক্সিংটো ষ্টাৰ্ট কৰিছোঁ চ' এক্সাইটেড হেই ৱেলকাম টু ৰিয়েলমি ফেমিলি লিখা আছে সেইটো কেচ আৰু ইয়াত ঢেৰ কুস্তি আছে এখন পঢ়িলে মোবাইলৰ ওপৰত ডিগ্ৰী কৰি যাব আৰু ইয়াত আছে চিম ইজেক্টৰ টুলটো অৰ্থাৎ চাবি বুলিয়ে ক'ব পাৰে আৰু এতিয়া মোবাইলটো মোবাইলটো এইটো বক্সটো আপোনালোকক দেখাই আছোঁ তাৰ আগতে তলত দুটা বস্তু আছে সেইটো চাই লওঁ আনবিলিভেবল ইয়াৰ ৱেইটটো বহুত আছে আৰু নৰ্মেল চাৰ্জাৰতকৈ ৱেইটটো হেভি অলপ এডাল হ'ল চাৰ্জাৰ আৰু এইটো USB কেবল আৰু ইয়াত ৰিয়েলমি ব্ৰেণ্ডিং কৰা আছে আৰু এডাল ডাটা কেবলডাল USB ডাটা কেবলডাল ইয়াত যোনফালে ভৰাই দুইফালে সোমাব পাৰিব মানে বহুত হ'ল ওলোটা পোলোটা এইবোৰ এতিয়া মেইন বস্তুটোলৈ আহোঁ এইটো কেমেৰা চেলফিটো আৰু ইয়াত ধুনীয়াকৈ লেমিনেশ্যন এখন দিছে আৰু কেমেৰা এইটো 64 মেগাপিক্সেলৰ এইটো 8 মেগাপিক্সেলৰ এই দুটা 2 মেগাপিক্সেলৰ আৰু এইটো ফ্লেছ আৰু ইয়াত ৰিয়েলমি লিখা আছে আৰু ক'বচোন মোবাইলটো কেনেকুৱা লাগিছে আৰু এইটো মিষ্ট ব্লু লৈছোঁ আপোনালোকে দুটা পাব মিষ্ট ব্লুটো পাব আৰু মিষ্ট হোৱাইট বুলি এটা আছে সেইটো পাব আপোনালোকৰ যদি কিনে আপোনালোকে ভাবি ল'ব কোনটো কিনে আৰু ইয়াত দুটা ভেৰিয়েণ্ট আছে এটা 6GB ৰেম এটা 8GB ৰেম আৰু এই দুটা ভলিউম আপ ডাউন আৰু এইটো চিম ৰিজেক্টৰ টুলৰ কাৰণে ভাবলৈ কাৰণে দিছে ইয়াত চিম ভাব পাৰিব আৰু ইয়াতে ফিংগাৰপ্ৰিণ্ট আছে ফিংগাৰপ্ৰিণ্ট চেন্সৰ ইয়াতে আছে আৰু এতিয়া আপোনালোকে ভাবিছে পাৱাৰ বাটনটো ক'ত আছে আচলতে
পাওয়ার বটন তো এটোয়ে ফিঙ্গারপ্রিন্ট সেন্সর তো এটোয়ে হয় কালার তুলে মন করলে এডোখর বহু ডার্ক কালার হয় আর এডোখর লাইট হয় আর শাইনিং এটাও আছে আর উপর ফলে চালে একবারে লাইট আর একু নাই উপর আর পিছফালে চালে এটু ডার্ক কালারের এটু হেডফোনের কারণে এটু চার্জার এটু স্পিকার আর এটু মাইক মানে মোবাইলটা সেট আপ করল আর মই ফ্রন্ট ক্যামেরাটো কোৱা নাছিলোঁ নে আপোনালোকক ফ্রন্ট ক্যামেরাটো 16 মেগাপিক্সেলৰ হয় আৰু সঁচাকৈ স্মুথ হয় বাকী মজা পাইছোঁ চলাই আৰু সেলফি ল'লে ইয়াত লাইট এটা জ্বলাই চাব দেই থাকক ফ্রন্ট ক্যামেরাটোত লাইট এটা ঘূৰিব ওভারঅল পারফরমেন্সটো মই এতিয়ালৈকে ভালে পাইছোঁ আৰু যদি প্রাইসের কথা কবলৈ যাওঁ এতিয়ালৈ এতিয়া যদি আপোনালোকে কিনে তেতিয়াহে মই কব পাৰিম কাৰণ পিছলে বাহিও যাব পাৰে সেইটো মই নট কনফার্ম সেইকাৰণে আপোনালোকে অর্ডার দিলে রিয়েলমি স্টোর বা ফ্লিপকার্টত দিব পাৰিব প্রাইসটো হল 6 GB আৰু 64 GBটোত ভেৰিয়েণ্টটোত আপোনালোকৰ পৰিব 14999 অৰ্থাৎ 15,000 আৰু 8 GB 128 GB সেইটো ভেৰিয়েণ্টটোত আপোনালোকৰ পৰিব 2000টা বেছি পৰিব অৰ্থাৎ 17,000 আৰু আৰু পিছলৈ বাঢ়িও যাব পাৰে এতিয়া ফাৰ্ষ্ট চেলৰ দামটোহে সিমান হয় যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলত আপোনালোকে নতুন হয় ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ জয় আই অসম